নমস্কাৰ সকলোকে। আজি ৰাতিপুৱা 6:30 বাজিছে। ৰাতিপুৱা 6:30 বজাতে মোৰ চেনেল নন্দিনী ক্ৰিয়েচনলৈ আপোনালোকক স্বাগতম জনাইছো। আজি এটা বিশেষ উদ্দেশ্যত আমি মই বিশেষকৈ আৰু মোৰ লগৰ ছোৱালী চাৰিজনী আহিব উদ্দেশ্যত ওলাই আহিছো। উদ্দেশ্যটোত আপোনালোকক মই থুলমূলকৈ কৈ দিম। মই এতিয়া গৈ আছো জয়সাগৰলৈ। এতিয়া মই ৰাস্তাৰ মাজতে আছো, এইফালে কঠীয়া, তাৰপাছত ৰাস্তাৰ মাজতে আছো। যেতিয়া মই আপোনালোকক কথাকেইটা কৈ লওঁ আজি মই কেলৈ ইমান সোনকালে ওলাই আহিছো। আজি চাৰিজনীয়ে মিলি, মানে মোৰ সৈতে পাঁচজনীয়ে মিলি এটা অকণমানি কাৰ্যসূচী হাতত লৈছোঁ। এতিয়া 6:30 বাজিছে যিহেতু, ৰাতিপুৱা কুকুৰবোৰ ওলাই আহে, আৰু ৰাতিপুৱা ওলায় আৰু সন্ধিয়া সময় ওলায়। আমি ভাবিছোঁ আজি কুকুৰবোৰক এনেকৈ ভাত মাংস এনেকৈ দিয়া হ'ব। ক'বলৈ গ'লে আজি কুকুৰবোৰৰ বাবে দাৱত, সেয়াই আৰু। তাহাঁতিনো সদায়নো ক'ত ইমান ভালকৈ খাবলৈ পায়। আজি এয়া মোৰ প্ৰথম, লগৰ কেইজনীয়ে আগতো কৰি আহিছে এনেকুৱা ভাল কাম, ভাল কাম বুলিয়ে ক'ব লাগিব। খুব কমে চিন্তা কৰে এনেকুৱা ভাল ভাল কামবোৰ। ময়ো তাহাঁতৰ লগত আজিৰ পৰা যোগ দিছোঁ, মাজে সময়ে এনেকুৱা কাৰ্যসূচী লৈ থাকিম। সেইকাৰণে ভাবিলোঁ এটা ব্লগ বনোৱা যাওক। বহুদিন চেনেলতো ব্লগ দিয়াও হোৱা নাছিলে, ভাবিলোঁ আজি এটা ব্লগেই হৈ যাওক। সেইকাৰণে এতিয়া মই ওলাই আহিছোঁ, একেবাৰে জয়সাগৰত গৈ লগ পাম। বাটটো যাওঁতে দেখাব নোৱাৰিম যিহেতু মোৰ ওচৰত এটা একশ্যন কেমেৰাৰ অভাৱ, আৰু মোৰ কোনো অহাও নাই কেমেৰা ধৰি দিবলৈ। সেইকাৰণে ফোনটো ধৰি মানে লৈ যাবলৈ অসুবিধা হ'ব। সেইকাৰণে ভাবিছোঁ একেবাৰে জয়সাগৰতে লগ পাম। তাত চাৰিজনীও আহি আছে, জয়সাগৰ পুখুৰীৰ পাৰতে লগ পোৱা হ'ব। ময়ো এতিয়া আহি আছোঁ। ঠিক আছে, তেতিয়াহ'লে একেবাৰে জয়সাগৰতে লগ পাম। মই বৰ্তমান আহি পুখুৰীৰ পাৰ উপস্থিত হৈ গ'লোহি। এইটো জয়সাগৰ পুখুৰী, সেইখন জয়সাগৰ কলেজ। ৰবা দেই, সেইপাশে ঢেৰ কুকুৰ। লগৰকেইজনীলৈ মই ফোন কৰিছিলোঁ, তাহাঁতি এতিয়া আহি আছে, মানে পাবহি আৰু। 7 বজাত পাবলৈ কৈছিলে কাৰণে আন্ধাৰ আহিছে। 7 বজাত পাবলৈ কৈছিলে সেইকাৰণে মই 7 বজাতে পালোহি। এইটো ক'ৰ কুকুৰ মই নাজানো, ফিটাও লাগি আছে, হয়তো কাৰোবাৰ ঘৰচীয়া হ'ব, কিন্তু বহি ল'লেহি। সেইফালে আৰু কেইটামান কুকুৰ আছিলে। এইটো জয়সাগৰ পুখুৰী, সেইখন মই পঢ়ি থকা কলেজ। ই NCC প্ৰেক্টিচ হৈ আছে। যাব লাগিব এতিয়া। এই
মোৰ পাছত কোনোবাজনী বহি হলে কব পাৰিলো এজনীয়ে নকৰিলে চাগে খোপাটো ইমান ভিডিঅ' কব মন গৈছিলে আমাৰ অলমষ্ট হৈ চাগে কৰিম কৰিম কলেজৰ ভিতৰত কেইটামান কুকুৰ থাকে তাহাঁতক দিব লাগিব মৰমীয়া চিম্বা নামকেইটা কি কৰিলে মৰমী আৰু আজি গম পাইছো মৰমী লাহতি ফালে থাকিব পাৰে লাহতি ফালে আছে ৰে কলেজত মহাৰাজৰ জয়ন্তী হ'ব 2 নৱেম্বৰৰ পৰা মাকজনী কেনেকে সোমাই আমাৰ হৈছেগে আৰু হেৰি কুকুৰ পোৱালি দেখিলে অকণমানি কুকুৰ পোৱালি আমাৰ কলেজতে এটা আছে চিম্বা আৰু মৰমী সিহঁতি নাম দি থৈছে মই আজিহে গম পাইছো নামকেইটা হৈছেগে আৰু এইখন আমাৰ কলেজ শিৱসাগৰ কলেজ জয়সাগৰ মই এইখনতে পঢ়ি আছোঁ আমি গোটেইকেইজনী এইখনতে পঢ়িছোঁ তাহাঁতি পলিটিকেল ছায়েন্সৰ মই এডুকেশ্যন সেয়াই আজিৰ দিনটো লিখা দেখা আহিছোঁ আজিৰ দিনটো এনেকৈ পাৰ হৈছে আৰু আকৌ আমি হয়তো দেওবাৰে দেওবাৰেহে ল'ব পাৰিম নহ'লে কলেজ আছে কলেজত সদায় কলেজ আহিবলগীয়া হৈছে কাৰণে ইমান ভালকৈ হয়তো এই কাৰ্যসূচীটো ল'ব নোৱাৰিম ল'লে হয়তো দেওবাৰে ল'ম সেয়াই কলেজো সদায় খোলাই অকল আমি দেওবাৰ সময়টো পাওঁ আৰু কুকুৰবোৰ ওলাই আহে ৰাতিপুৱা সেইকাৰণে ভাবিছোঁ দেওবাৰে সদায় দেওবাৰে ৰাতিপুৱাই আমি আজি জয়সাগৰ কাইলৈ হয়তো অহা দেওবাৰে আমি শিৱসাগৰ টাউনলৈ যাম মৰমী মাংস খাইছে বাচি বাচি খালে ভাত আছে এতিয়া কলেজৰ পৰা ওলাওঁ একেবাৰে তলাতল ঘৰৰ ওচৰৰ পৰা আহোঁগৈ তাৰপাছত আৰু আজি কাৰ্যসূচী সমাপ্ত ৰ'দটো ওলাই আহিছে খাওঁ খাওঁকৈ অঁ আহিন পালে এই ঠাণ্ডাটো আহিব লাগিছিলে এতিয়ালৈকে অহা নাই সেয়াই ঘামি জুমি জুৰিলে জুপুৰি হ'লো ওলাইছ এতিয়া তলাতল ঘৰ ওচৰত যাম ন আমাৰ কামখিনি অলমষ্ট হ'লগৈ এতিয়া ঘৰ যাবলৈ লৈছোঁ সকলোকে ধন্যবাদ জনাইছোঁ মই হয়তো ঘৰত গৈ পেলাই আকৌ ভিডিঅ' নকৰোঁগৈ ইয়াতে সকলোকে বিদায় জনাওঁ দিনটো এনেকৈ পাৰ হ'ল আকৌ দেওবাৰে হয়তো লগ পাম চবকে কাইলৈ পৰা আকৌ কলেজ আকৌ পূজা বন্ধ দিব ইয়াতে অনাগত শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ ভালে থাকক মানে পৃথিৱীখন ভাল হ'লেহে আমি সকলো ভালে থাকিম সেয়াই হওক ভালে থাকক সকলো আকৌ এটা নতুন ব্লগৰ সৈতে মই আকৌ আপোনালোকক লগ পাম আজি ব্লগটো ইয়াতে সামৰি মাৰিলোঁ থেংক ইউ ইমান চাই থকাৰ বাবে এইটো ভিডিঅ'টো আকৌ লগ পাম বাই বাই